অসম চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ ভেৰভেৰী বিল গাঁও পঞ্চায়তৰ ৰাইজৰ। ভেৰভেৰী বিল গাঁও পঞ্চায়তক দৰং জিলাৰ পৰা কাটি ওদালগুৰি জিলাৰ অন্তৰ্ভুক্ত কৰাৰ সিদ্ধান্তৰ বিৰুদ্ধে ৰাইজৰ এই উত্তাল প্ৰতিবাদ। উল্লেখ হৈছে 2022 বৰ্ষৰ অন্তিম দিনটোতে দিল্লীত অনুষ্ঠিত অসম চৰকাৰৰ এক কেবিনেট বৈঠকত লোৱা সিদ্ধান্ত অনুসৰি অসমৰ বিভিন্ন জিলাৰ 21খনকৈ গাঁও নতুনকৈ বিটিআৰত অন্তৰ্ভুক্ত কৰা হৈছে। অসম চৰকাৰে 31 ডিচেম্বৰত গ্ৰহণ কৰা কেবিনেট সিদ্ধান্তযোগে দৰং জিলাৰ 11খন গাঁও আৰু নলবাৰী জিলাৰ 10খন গাঁও বিটিআৰ এলেকাত অন্তৰ্ভুক্ত কৰা হৈছে। দৰং জিলাৰ পৰা কৰ্তন কৰা 11খন গাঁও বিটিআৰৰ অন্তৰ্গত ওদালগুৰি জিলাত আৰু নলবাৰী জিলাৰ পৰা 10খন গাঁও বিটিআৰৰ বাক্সা জিলাৰ অন্তৰ্ভুক্ত হ'ব। অসম চৰকাৰে এই সংক্ৰান্তীয় এক জাননী জাৰি কৰিছে। উক্ত জাননী প্ৰচাৰ হোৱাৰ পিছতে ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আজি দৰং জিলাৰ ভেৰভেৰী আঞ্চলিক আমচুৰ আহ্বানত ভেৰভেৰী গাঁও পঞ্চায়তৰ ৰাইজে উপস্থিত হৈ এক বিশাল প্ৰতিবাদী গণ বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰে। হিমন্ত বিশ্ব শৰ্মা হাই হাই অসম চৰকাৰ মোৰ দাবাত, অসম চৰকাৰৰ এই সিদ্ধান্ত মানি লোৱা নহ'ব আদি বিভিন্ন শ্লোগানেৰে প্ৰতিবাদী ৰাইজে পৰিৱেশ উত্তাল কৰি তোলে। আমি পূর্ব দরং জেলা দরং জেলাতে থাকিম, সরকারের হিটলার হিতন্ত মানি অনাবৰু গাঁওসমূহক বিটিআৰৰ অন্তৰ্গত ওদালগুৰি জিলাৰ অন্তৰ্ভুক্ত কৰাৰ অন্তৰালত বিজেপি চৰকাৰৰ নিকৃষ্ট সাম্প্ৰদায়িক ৰাজনীতি লুকাই আছে বুলি ৰাইজে অভিযোগ উত্থাপন কৰে। প্ৰতিবাদী ৰাইজে চৰকাৰক আহ্বান জনাই কয় যে আমি দৰং জিলাৰ বাসিন্দা, গতিকে আমাক দৰং জিলাতে থাকিব দিয়ক। চৰকাৰে এই সিদ্ধান্ত বাতিল নকৰিলে অনাগত দিনত তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণৰ লগতে আইনী যুঁজ অব্যাহত ৰাখিব বুলি প্ৰতিবাদী ৰাইজে জানিবলৈ দিয়ে। কলাইগাঁৱৰ পৰা ইকৰামুল হকৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দ্য ষ্টাৰ ৱেভ।